Hello everyone. আমি ডিসকাস কৰি আছিলোঁ যিটো লেসন নাম্বাৰ 10 আৰু আজি আমি ডিসকাস কৰিম লেসন নাম্বাৰ 11 যিটো হৈছে ইমাৰ্জেন্স অফ দ্য গুপ্তা এম্পায়াৰ। আমি গুপ্তা এম্পায়াৰ কথা পঢ়িম। আমি আগতে পঢ়ি আছিলোঁ মৌৰ্যৰ বিষয়ে আৰু মৌৰ্যৰ পাছত কি সিচুৱেশ্যন হৈছিলে ইণ্ডিয়াত সেইটো আমি ডিসকাস কৰিছিলোঁ লেসন নাম্বাৰ 10ত। এইখন হৈছে ক্লাছ 7ৰ যিটো SCERT। এতিয়া এই চেপ্টাৰটোৰ পৰা আমি কি শিকিম যে কি সোৰ্সেছ আছিলে গুপ্তা ডাইনেষ্টিৰ বিষয়ে আমি কেনেকৈ ক'ৰ পৰা গম পাওঁ আৰু গুপ্তা ডাইনেষ্টিৰ গুপ্তা এম্পায়াৰৰ জিঅ'গ্ৰাফিকেল লোকেশ্যন কি আছিলে, তেওঁলোকৰ শাসন ব্যৱস্থা কেনেকুৱা আছিলে, এডমিনিষ্ট্ৰেটিভ চিষ্টেম কেনেকুৱা আছিলে, তাৰপিছত ছ'চিঅ' ইকনমিক এছপেক্ট কি আছিলে, তেওঁলোকৰ সামাজিক ব্যৱস্থা কেনেকুৱা আছিলে, তাৰপিছত তেওঁলোকে কি কণ্ট্ৰিবিউট কৰিলে ইণ্ডিয়ান হিষ্ট্ৰীত, কণ্ট্ৰিবিউশ্যন অফ দ্য গুপ্তা ৰুলাৰ্ছ, সেইবিলাকৰ কথা আমি গম পাম। তাৰপিছত লাষ্টত আমি গম পাম যে গুপ্তা ৰুলাৰ কেনেকৈ ফল হ'ল তাৰ বিষয়ে আমি গম পাম। বেচিকেলি আমি গুপ্তা ডাইনেষ্টিৰ কথা গম পাম আৰু গুপ্তাসকলৰ যি মহান ৰজাসকল আছিলে তেওঁলোকৰ কথা আমি গম পাম। After the rule of the Mauryas came to an end, many indigenous and foreign dynasties established and ruled over small kingdoms in India. সেইটো কথা আমি অলৰেডি পাইছোঁ যে মৌৰ্য ডাইনেষ্টি হোৱাৰ পিছত বহুত সৰু কিছুমান কিংডম, কিছুমান ৰাজ্য হৈছিলে, তাৰপিছত তেওঁলোকে শাসন কৰিছিলে। You have already come to know about all these in previous lesson. আমি আগৰ লেচনটোত বুজিলোঁ। Some small kingdoms were reunited around the kingdom of Magadha under the Guptas around 3rd century AD. এটা AD full form to ক'ব। Art and literature, coins and sculpture, inscription of Allahabad pillar, and travelogue of the Chinese traveler Fahinar কথা আপোনালোকে হয়তো শুনিছে, are the notable sources of the history of Gupta period. এতিয়া আমি গুপ্তা পিৰিয়ডৰ কথা ক'ৰ পৰা আমি গম পাওঁ, যিবিলাক আৰ্ট এণ্ড কালচাৰ আছে, কইন আছে, স্কাল্পচাৰ আছে, সেইবিলাকৰ পৰা আমি কি গম পাওঁ, গুপ্তা এম্পায়াৰ কথা আমি গম পাওঁ। The Guptas ruled in India for over 200 years তেওঁলোকে শাসন কৰিছিলে। At the beginning of the 3rd century AD, Sri Gupta laid the foundation of Gupta dynasty. So Gupta dynasty Magadhat কোনে স্থাপন কৰিছিলে? Sri Gupta, and took the title of Maharaja. তেওঁ কি টাইটেল লৈছিলে? মহাৰাজা। তাৰপিছত আছে যে তাৰ মহাৰাজাৰ পিছত মানে শ্ৰী গুপ্তাৰ পিছত কোন হ'ল? ঘাটাকাচ কি হৈ গ'ল? ঘাটাকাচ একচুৱেলি ঘাটাকাচ ৰজা হ'ল, succeeded Sri Gupta. However, not much known in history about them. Gupta Empire witnessed notable expansion during the rulers from Sri Gupta to Skandagupta. তাৰপিছত আমি আপোনালোকে হয়তো নামটো শুনিছে যে স্কন্দগুপ্তৰ নাম শুনিছে আপোনালোকে, হয়নে? Among them, the reign of Chandragupta I, Samuddragupta, Chandragupta II are more important. So এইজন ৰজা বহুত important আছিলে। After Skandagupta, several Gupta emperors ruled over their empire, but very little is known about their contribution. তো তেওঁলোকৰ বিষয়ে বেছিভাগ আমি জানিবলৈ পোৱা নাযায়। They are called later Gupta rulers in history. তাৰপিছত তেওঁলোকক কি বুলি জনা যায়? later Gupta ৰজাৰ, অৰ্থাৎ মানে গুপ্তাসকলৰ পাছত, later means পাছত। So basically এতিয়া আমি ইমান ডিটেইলছত পঢ়িবলৈ নাপাওঁ কাৰণ এইখন হৈছে ক্লাছ 7ৰ বুক, কিন্তু আমি ডিটেইলছটো আমি পাছত গম পাম। কিন্তু ইয়াৰ পৰা আমি যিটো আমাৰ বেছিক ফাউণ্ডেশ্যন আমি সেইটো কথা গম পাম। ইয়াৰ হৈছে ফাৰ্ষ্ট 7 গুপ্তা এম্পায়াৰ হৈছে শ্ৰীগুপ্তা, ঘাটাকাচা, তাৰপিছত চন্দ্ৰগুপ্ত I, সমুদ্ৰগুপ্ত, চন্দ্ৰগুপ্ত II, কুমাৰগুপ্ত, লাষ্টৰ হৈছে স্কন্দগুপ্ত। এইকেইটা হৈছে ইয়াৰকেইটা আৰু এইখন হৈছে গুপ্তা স্কাল্পচাৰ। দেখিছেনে ইয়াত স্কাল্পচাৰ বনোৱা হৈছে এইবিলাক। তাৰপিছত এতিয়া আমি আহিছোঁ নেক্সট। দ্য গুপ্তা কিংছ গ্ৰেজুৱেলি ইষ্টাব্লিছ দেয়াৰ এম্পায়াৰ চেণ্টাৰিং around the present উত্তৰ প্ৰদেশ আৰু বিহাৰ। বৰ্তমানৰ যি উত্তৰ প্ৰদেশ আৰু বিহাৰ আছে তাৰ চাৰিওফালে কি আছিলে? তেওঁলোকৰ ৰাজ্য আছিলে। They ruled over the whole India. Look at the adjacent map. So এই মেপখন আমি দেখিবলৈ পাইছোঁ যে যিবিলাক হোৱাইট কালাৰ হৈছে সেইবিলাক হৈছে চন্দ্ৰগুপ্তৰ, তাৰপিছত সমুদ্ৰগুপ্তৰ আছে এইটো কালাৰ, তাৰপিছত চন্দ্ৰগুপ্ত II আছে, তাৰপিছত গুপ্তাৰ যিবিলাক ইনফ্লুৱেঞ্চ থকা যিবিলাক ৰাজ্য আছিলে সেইবিলাক এইডোখৰ প্লেচত এইকেইডোখৰ আছে। চ' এইখন হৈছে কি এক্সপানশ্যন অফ গুপ্তা এম্পায়াৰ ক'ত আছিলে, কেনেকুৱা ধৰণে আছিলে, সেইখন আমাৰ তেতিয়াৰ এখন মেপ। দ্য এম্পায়াৰ চিন ইন দ্য মেপ ডিড নট গ্ৰ' আণ্ডাৰ ছিংগল গুপ্তা এম্পায়াৰ। এনেকুৱা নহয় যে এজন ৰজাই তেওঁ বস্তুবিলাক বহলাই গৈ আছিলে, তেওঁৰ ৰাজ্যখন বহলাই গৈছিলে। সকলোখিনি ৰজাৰ তেওঁলোকৰ তাত কি আছিলে? কণ্ট্ৰিবিউশ্যন আছিলে। Chandragupta I expanded his empire by conquering Vaishali, which is North Bihar, তাৰপিছত পাটলিপুত্ৰ যিটো হৈছে পাটনা, বৰ্তমানৰ পাটনা, সাকেত বৰ্তমানৰ অযোধ্যা, a part of South Bihar and Bengal, and Prayag means হৈছে বৰ্তমানৰ এলাহাবাদ। লেটাৰ সমুদ্ৰগুপ্ত এইবিলাক কৈছে যে তেওঁলোকে মানে নিজৰ শাসনৰ অধীনলৈ আনিছিলে। লেটাৰ সমুদ্ৰগুপ্ত conquered many independent kingdoms of northern, southern, and eastern India. Besides this, he expanded the geographical boundary of Gupta Empire to Nepal and Afghanistan. Therefore, Chandragupta II defeated the Sakas of the West India and occupied their kingdom. He also expanded Gupta Empire by conquering Malwa, Kathiawar, বৰ্তমানৰ যি গুজৰাট, তাৰপিছত সৌৰাষ্ট্ৰ। মেইনলি কথাটো হৈছে যে এইডোখৰত আমাক কি ক'লে যে সেই ৰজাকেইজনে কোনবিলাক ৰাজ্য নিজৰ অধীনলৈ আনিছিলে সেইটো কথা তেওঁলোকে কৈছে। লেটাষ্ট নোট কি কৈছে যে সমুদ্ৰগুপ্ত কনকুৱাৰ্ড কামৰূপ, যে আমাৰ অসমৰ কথা আহিলে যে বৰ্তমান যি মানে কামৰূপ যি আছিলে
কামৰূপ আৰু দবক যিডোখৰ আছিলে দবকা একচুৱেলি দবকা অফ নগাঁও চ' সমুদ্ৰগুপ্ত আমি জানো যে সমুদ্ৰগুপ্ত কি আছিলে যি আমাৰ পুষ্য বৰ্মন আছিলে বৰ্মন বংশৰ প্ৰতিষ্ঠাপক তেওঁৰ কি আছিলে কণ্টেম্পৰেৰী আছিলে আমি অলৰেডি পঢ়ি আহিছোঁ চ' এতিয়া আমি কথাটো গম পাইছোঁ যে যিটো সময়ত পুষ্য বৰ্মন আছিলে সেইটো সময়ত সমুদ্ৰগুপ্তই কি কৰি আছিলে সমুদ্ৰগুপ্তই কি কৰিছিলে কামৰূপ আৰু দবকাক নিজৰ অধীনলৈ আনিছিলে কনকুৱাৰ্ট কৰিছিলে তাৰপিছত অফক'ৰ্ছ অন ছাবমিশ্যন অফ দ্য কিংছ দিছ কিংডমছ ৱেৰ ৰিটাৰ্ণ কিন্তু তাৰপিছত কি হৈ গ'ল তেওঁ এই ৰাজ্যকেইখন ঘূৰাই দিছিলে At that time, Burman dynasty ruled over Kamrup. Pushya Burman, the then king of Kamrupa, was a contemporary of Samudragupta, যিটো আমি already আমি পাই আহিছোঁ Assam history. তাৰপিছত প্ৰশস্তি মানে কি হয় যে যিটো আমি এলাহাবাদ প্ৰশস্তি বুলি পাওঁ means an inscription in stones that includes praising deeds and virtues about somebody. So কাৰোবাক প্ৰেইজ কৰি যদি কিবা এটা বস্তু লিখা হৈছে ইনস্ক্ৰাইব কৰা হৈছে তো সেইবিলাক বস্তু কি বুলি কোৱা হয় প্ৰশস্তি বুলি কোৱা হয় ইন দ্য ক'ত লিখা হৈছে ষ্ট'নত ইন দ্য এলাহাবাদ পিলাৰ ইনস্ক্ৰিপশ্যন দ্য ৰয়েল পইণ্ট Hari Sena mentioned about the eco-political and literary-cultural aspects of Gupta dynasty. So, ejon famous hoise, ejon ki hoise Hari Sena. Fahian, the Chinese traveler, Fahian kono hai Chinese traveler hoy, came to India during the reign of Chandragupta II. So, Cardinal Ahisle Fahian, Chandragupta II dinot. He studied Sanskrit and left an important note on the society, economy, culture, sculpture, and art of Gupta period. So, teo important abodan agbarai thoi goise. তাৰপিছত during the time of the Guptas, there was no such advanced modes of transport and communication as that of today. So, বৰ্তমান নিচিনা obviously নাছিলে এইটো হিষ্ট্ৰী বিষয়খনে আমি হিষ্ট্ৰী পঢ়ি আছোঁ সেইকাৰণে বৰ্তমানৰ নিচিনা কমিউনিকেশ্যনো থাকিব নোৱাৰে বাট দ্য ইম্পেৰিয়েল গুপ্তাছ স্মুথলি কি কৰিছিলে ৰুল কৰিছিলে অভাৰ ছাচ এ ভাষ্ট এম্পায়াৰ ইমান ডাঙৰ এখন ৰাজ্য তেওঁলোকে চলাই আহিছিলে চ' আমি একচুৱেলি আমি এই কথাটো গম পাম যে গুপ্তা যিটো ডাইনেষ্টি বা গুপ্তা যিটো এম্পায়াৰ সেই কালচোৱা কিয় সোণৰ গল্ডেন টাইম বুলি কিয় কোৱা হয় সেইটো কথা আমি বেচিকেলি আমি ইয়াত গম পাম ইয়াত কি কৈছে তাৰপিছত how did they do it? Let us now learn about their system of administration and other contributions. So, তেওঁলোকৰ administrative system টো কথা আমি গম পাম এতিয়া Let us know Gupta kings took the titles of Raja, Maharaja and Maharaja Dhiras. এই টাইটেল কেইটা তেওঁলোকে লৈছিলে From this, it is clear that their influence gradually grew and rose higher and higher. So, এইটোৰ পৰা আমি কি গম পাইছোঁ ৰাজা হ'ল তাৰপিছত মহাৰাজা হ'ল তাৰপিছত কি হৈ গ'ল মহাৰাজা ধীৰাজা হ'ল চ' বাঢ়ি গৈ আছে A new era called Guptabd যেনেকৈ শতাব্দ আছে এইবিলাক আছে চ' গুপ্তাব্দ এটা নিউ এৰা বিজ্ঞান হৈছিলে যেতিয়াৰ পৰা চন্দ্ৰগুপ্ত ওৱানে কি কৰিছিলে হিংসাখনত বহিছিলে গুপ্তাব্দ ৱাজ মেনশ্যন ইন দ্য কইনছ অফ গুপ্তা এইজ চন্দ্ৰগুপ্ত টু এজিউমড চাকাৰী এজ এ টাইটেল চ' কি টাইটেল লৈছিলে চাকাৰী তাৰপিছত এইটো হৈছে গ'ল্ড কইন চন্দ্ৰগুপ্ত টুৰ দিনৰ এইটো কি হৈছে গ'ল্ড কইন এতিয়া তেওঁলোকৰ যিটো এডমিনিষ্ট্ৰেটিভ ছিষ্টেম আছিলে ইন গুপ্তা এইজ দ্য কিংছ ৱেৰ ক্ৰাউণ্ড হেৰিটেৰী তাৰমানে কি হৈছে যে ৰজাৰ পুতেক ৰজা হৈছিলে এ কিং ৱাজ কনচিডাৰ্ড টু বি দ্য ইনকাৰ্নেশ্যন অফ গড দ্য কিং ৱাজ অল ইন এডমিনিষ্ট্ৰেটিভ ছিষ্টেম চ' মানে কি আছিলে যে কিং ৰজাজনেই সৰ্বা আছিলে য়েট ইন দ্য ইণ্টাৰেষ্ট অফ গুড এডমিনিষ্ট্ৰেশ্যন এণ্ড বেটাৰ মেনেজমেণ্ট অফ দ্য ষ্টেট এফেয়াৰ্ছ পাৱাৰ ৱাজ ডিচেণ্ট্ৰেলাইজ তথাপিও কি কৰা হৈছিলে যদিও ৰজাজন সৰ্বা আছিলে তথাপিও পাৱাৰবিলাক ডিচেণ্ট্ৰেলাইজ কৰি দিয়া হৈছে যেনেকৈ আমাৰ এতিয়া চেণ্ট্ৰেল আছে তাৰপিছত ষ্টেট আছে The entire empire was divided into units called Bhukti, which is Pradesh, তাৰপিছত Vishay, which is district, and village. তিনিটা পাৰ্টত ভাগ হৈ আছিলে. Separate official was appointed for each unit. Besides the Brahmins, other people were also appointed to the higher post. The officials were given free hand in matters of administration. At the initial stage, the officials were paid from the treasury. Later, they were allowed to collect revenue equal to their salary. So, সেইটো আৰু তেওঁলোকক কি কৰা হৈছিলে চেলাৰী দিয়া হৈছিলে তেওঁলোকৰ মানে প্ৰত্যেকটো প্ৰদেশ হওক ডিষ্ট্ৰিক্ট হওক তাৰপিছত ভিলেজৰ কাৰণে তেওঁলোকক কি কৰা হৈছিলে অফিচিয়েল এড কৰা হৈছিলে আৰু তেওঁলোকক চেলাৰী দিয়া হৈছিলে ট্ৰেজাৰীৰ পৰা যেনেকৈ এতিয়া চেলাৰী দিয়া হয় দ্য মিলিটাৰী ডিপাৰ্টমেণ্ট ৱাজ অলছ' এডমিনিষ্ট্ৰেড ইন এ চিষ্টেমেটিক ৱে এ কমাণ্ডাৰ ইন চিফ ৱাজ এপইণ্টেড ইন দ্য আৰ্মি এভৰিথিং ইন দ্য ডিপাৰ্টমেণ্ট ৱাজ ডান একৰ্ডিং টু দ্য ইনষ্ট্ৰাকশ্যন অফ দ্য কমাণ্ডাৰ চ' এজন কমাণ্ডাৰ ইন চিফ কি কৰা হৈছিলে মিলিটাৰী ডিপাৰ্টমেণ্টৰ কাৰণে নিয়োগ কৰা হৈছিলে তাৰপিছত অফক'ৰ্ছ দ্য সুপ্ৰিম পাৱাৰ ইন অল এফেয়াৰ্ছ ৰিমেইন ইনভেষ্টেড উইথ দ্য এম্পায়াৰ Judiciary was divided into two parts, civil and criminal. Duta part judiciary asile. Land and household matters were under civil branch, and the matters relating to thief and robbery were under the criminal branch of the judiciary. So, এইটো হৈছে তেওঁলোকৰ যিটো মিলিটাৰী যিটো ছিষ্টেম আছিলে তাৰপিছত ছ'চিঅ' ইকনমিক ছিষ্টেমটো কি আছিলে গুপ্তাসকলৰ all of you know that our India is agro-based country, so আমাৰ এগ্ৰিকালচাৰ এক্টিভিটি বেছি ফ'কাছ কৰা হয় এতিয়াও কৰা হৈছিলে আৰু আগতেও কৰা হৈছিলে Like at present, in the age of Guptas also, agriculture was the main source of economy. So the Guptas adopted measures to increase agriculture products and distribution of agricultural land. The country's land was divided into three sectors. So countries jiblak mane tetiar dinot ji empire asile Gupta empire তেওঁলোকৰ যি মাটি আছিলে তিনিটা ভাগত ভগোৱা হৈছিলে
লেণ্ড ওন বাই দ্য কিং, প্ৰথমটো হৈছে লেণ্ড ওন বাই দ্য কিং, মানে যিটো যাৰ কাৰ নামত থাকে, ৰজাৰ নামত থাকে। তাৰপিছত such land were distributed to the subordinates of the kings who took for them in lieu of salary. So salary অবিহনে মানে salary নলয় আৰু মাটি দি দিয়ে। তাৰপিছত royal fertile land and agriculture land of farmers. So তিনিটা পাৰ্ট আছিলে। Government collected revenue from the second and third categories. Obviously গভৰ্ণমেণ্টে প্ৰথমটোৰ পৰা ল'ব নোৱাৰে বিকজ প্ৰথমটো ৰজাৰ নামত থাকে। চ' ছেকেণ্ড আৰু থাৰ্ডৰ পৰা কি কৰে, তেওঁলোকে ৰেভিনিউ কালেক্ট কৰে। দে কালেক্টেড 1/4 to 1/6. চ' এইটো পাৰ্ট তেওঁলোকে কি কৰে, ৰেভিনিউ কালেক্ট কৰে, টেক্স লয় বেচিকেলি এজ ৰেভিনিউ। The Gupta emperors granted land to the Brahmins separately. As a result of such grants and distribution of land, there emerged a class of landlord or a feudal class. So কি হৈছিলে, জামিনদাৰ মানে উদ্ভৱ হৈছিলে, অৰ্থাৎ লেণ্ডলৰ্ডৰ মানে কি হৈছিলে, সেইটোৰ ক্লাছৰ এটা সৃষ্টি হৈছিলে। The landlords did not work in the field by themselves, rather they deployed a class of peasants. So তেওঁলোকে obviously লেণ্ডলৰ্ডবিলাকে কাম কৰা নাছিলে, তেওঁলোকে কি কৰিছিলে, তেওঁলোকে বেলেগ ধৰণৰ মানুহ তাত কাম কৰিবলৈ আনিছিলে for agriculture activity. In course of time, these peasants lost their everything and become subordinates to their landlords for survival. So তেওঁলোক কি হৈ গৈছিলে, লেণ্ডলৰ্ডে কি কৰিছিলে, লেণ্ডলৰ্ডে যেনেকৈ কয় তেওঁলোকে তেনেকৈ কাম কৰিবলগীয়া হৈছিলে। আৰু চব মানে লেণ্ডলৰ্ডৰ ওচৰত গুচি গৈছিলে, মাটিখিনি যিহেতু মাটি চাটি চব তেওঁলোকৰ ওচৰত গুচি গৈছিলে লেণ্ডলৰ্ডৰ ওচৰত। চ' এইটো হৈছে পিকচাৰটো কপাৰ প্লেট গিফটিং লেণ্ড টু ব্ৰাহ্মিনছ। চ' ব্ৰাহ্মিন এইটো কি কৈছে, কপাৰ প্লেট হয় এইবিলাক। তাৰপিছত এতিয়া হৈছে তেওঁলোকৰ যিটো ট্ৰেড এণ্ড কমাৰ্চ কেনেকুৱা আছিলে, তেওঁলোকে কেনেকৈ ট্ৰেড কৰিছিলে আৰু তেওঁলোকৰ যিটো কমাৰ্চিয়েল ছিষ্টেম। ট্ৰেড এণ্ড কমাৰ্চ, মেচিনছ এণ্ড ফেক্টৰীজ এণ্ড এগ্ৰ বেছড ইণ্ডাষ্ট্ৰিজ প্লে এ প্ৰমিনেণ্ট ৰ'ল ইন দ্য ইকনমিক ডেভেলপমেণ্ট অফ এ কাণ্ট্ৰি। Usually it is a practice to export the surplus product of a country to other countries in order to enrich its treasury. So basically যিটো প্ৰডাক্ট মানে কাণ্ট্ৰি এখনত উৎপাদন হয়, সেইটো আমি বেলেগলৈ যদি আমি পঠিয়াই দিওঁ, তেতিয়া আমাৰ কি হয়, আমাৰ পইচা আহে। চ' তেওঁলোকৰ ট্ৰেজাৰী ৰিচ হ'ব। Such trade in commerce expanded during the Gupta age. Indian dress and art martials were warmly received abroad. Trade in commerce was run through waterways and roads in and outside the empire. So তেওঁলোক পানীৰ মাজেদিও গৈছিলে আৰু ৰাস্তাদিও গৈছিলে, এইবিলাক বেপাৰ বাণিজ্য তেওঁলোকে কৰিছিলে। The business developed centering around Rome, Southeast Asia and China with a view to conduct trade through waterways. There grew some ports in the beach of the sea. So তেওঁলোকে পানীৰ মাজেদি বেপাৰ বাণিজ্য কৰিবলৈ কিছুমান পৰ্টছ বনাই লৈছিলে। The main ports are এইটো কি হৈছে কি, ভ্ৰগুকচ্ছা, তাৰপিছত ছাপাৰা, কল্যাণ, তাৰপিছত এইটো কাবেৰীপট্টনম ইন চাউথ ইণ্ডিয়া, কালিকাট এণ্ড তাম্ৰালিপ্তি in the valley of Gangas. So এইবিলাক কি হৈছে, ফেমাছ যিবিলাক পৰ্টছ আছিলে তেওঁলোকৰ দিনত। See the location of the ports in the map given above. Spices, sandalwood, ivory articles, stone and pearls, perfumes and medical plants, and also some animals were exported from India. So কি এক্সপৰ্ট কৰিছিলে, এইকেইটা হৈছে কি তেওঁলোকে এক্সপৰ্ট কৰিছিলে মানে বাহিৰলৈ। In the Gupta period, shell was also used along with the gold and silver coins. So gold আৰু silver coin তেওঁলোকে কি কৰিছিলে, ইউজ কৰিছিলে। এইটো হৈছে কি, gold coin if the age of the হ'ব লাগিছিলে, এইটো of the age of the Samudragupta. তাৰপিছত এইটো হৈছে লোকেশ্যন, যিটো ইণ্ডিয়ান পৰ্টছৰ কথা যিটো আমি পালোঁ, এইকেইটা হৈছে লোকেশ্যন তেওঁলোকৰ। আৰু এই যি ৰেড যিকেইটা লাইন আছে, সেইবিলাকৰ মাজত তেওঁলোকে কি কৰিছিলে, বেপাৰ বাণিজ্য কৰিছিলে পৰ্টকেইটা ইউজ কৰি পেলাই। The system was prevalent during the Gupta age. The guilds were self-administered organization. So কিছুমান অৰ্গেনাইজেশ্যন আছিলে যিবিলাক তেওঁলোকে নিজে শাসন কৰিব পাৰিছিলে, নিজে চলাব পাৰিছিলে, মানে ৰজাৰ নোহোৱাকৈ। চ' সেইটো কাৰণে সেইখনক কি বুলি কোৱা হয়, এইটো ছিষ্টেমক গিল্ড ছিষ্টেম বুলি কোৱা হয়। দে ছুপাৰভাইজ ট্ৰেড ইন বিজনেছ, কিন্তু তেওঁলোকক ছুপাৰভাইজ কোনে কৰিছিলে, গভৰ্ণমেণ্টে কৰিছিলে, কণ্ট্ৰল কৰিছিলে। লাইক দ্য বেংকছ, দ্য গিল্ডছ লেণ্ট মানি টু দ্য বিজনেছমেন। দ্য ট্ৰেডাৰ্ছ, স্পেচিয়েলি দ্য ফৰেইন ট্ৰেডাৰ্ছ, হেড টু চিক পাৰ্মিশ্যন ফ্ৰম দ্য গিল্ডছ for carrying out business activities. Consequently, there emerged a capitalist class of people in Gupta age. So basically কি হৈছিলে, এইটো আমাৰ যিটো তেওঁলোকৰ ট্ৰেড এণ্ড কমাৰ্চ ছিষ্টেম আছিলে। চ' এইটো ইমান ইম্পৰ্টেণ্ট নহয়। So let us know ইয়াত কি কৈছে, it is to be remembered that although the ports were established for trade and commerce, যদিও তেওঁলোকে যিবিলাক পৰ্ট বনাইছিলে, সেইবিলাক যদিও তেওঁলোকে ট্ৰেড এণ্ড কমাৰ্চ কৰিবলৈ বনাইছিলে, কিন্তু তথাপিও আমাৰ যিটো ইণ্ডিয়ান যিটো ফিলচফি হওক, ইণ্ডিয়াৰ যিটো ৰিলিজিয়ন কালচাৰ, সেইটো বাহিৰত স্প্ৰেড হৈছিলে তাৰ যোগেদি, মানে দ্য ছ'চিয়েল ছিষ্টেম অফ দ্য গুপ্তা এৰা। তেওঁলোকৰ ছ'চিয়েল ছিষ্টেম কেনেকুৱা আছিলে, ডিউৰিং দ্য ৰুলিং পিৰিয়ড অফ দ্য গুপ্তাছ, দ্য ইণ্ডিয়ান ছ'চিয়েল ছিষ্টেম ৱেণ্ট থ্ৰু ছাম চেঞ্জেছ, especially as a result of granting land instead of salary led to the expansion of feudalism. So mainly তেওঁলোকৰ কি চেঞ্জ হৈছিলে, যে চেলাৰী অনলি তেওঁলোকে কি দিছিলে, মাটি দান কৰিছিলে, সেইটো তেওঁলোকৰ চেঞ্জ হৈছিলে। কাষ্ট
তাৰপিছত কি হ'ল কাষ্ট বেছড অন বাৰ্থ কুড বি চিন এলং উইথ দ্য কাষ্ট ছিষ্টেম বেছড অন প্ৰফেশ্যন চ' দুটা বস্তু আছিলে যে কাষ্টটো কি ওপৰত বেছ কৰিছিলে যে কোন কাৰ ঘৰত জন্ম হৈছে সেইটোৰ ওপৰত কাষ্ট হৈছিলে আৰু তেওঁলোকৰ প্ৰফেশ্যন কি তাৰ ওপৰতো তেওঁলোকৰ কাষ্ট ভাগ কৰি দিয়া হৈছিলে আৰু তাৰ ফলত কি হৈছিলে যিটো দ্য ছিষ্টেম অফ আনটাচেবিলিটি অলছ' ইনক্ৰিজ হৈ গৈছিলে এতিয়া আনটাচেবিলিটিৰ যিটো আৰ্টিকল সেইটো কিহত আছে ক'বচোন The Gupta kings were the followers of the Hindu religion, the Brahmin class who were the owners of the tax-free land granted by the king emphasized the conflict of racism significantly in the society due to the foreigners who came to India through northwest borders and began to settle permanently. Various new races were formed in the society. Society cannot eblack change hoisile. It was observed that the dominance of the Brahmins and the Kshatriyas and their social status increased too. On the other hand, the increased agriculture tax and the creation of the feudal class deteriorated the condition of the farmers. So, এইবিলাক হৈছে তেওঁলোকৰ social যিবিলাক চেঞ্জ বাহিৰৰ পৰা মানুহ আহিছিলে তাৰ ফলত তেওঁলোকৰ কি হৈ গ'ল ব্ৰাহ্মণসকল তেওঁলোকৰ হিন্দু আছিলে বা গুপ্তাৰসকল তেওঁলোক হিন্দু আছিলে সেইবিলাক চেঞ্জেছ আহিছিলে Do the status of the women during that period was better in comparison to earlier times. তেওঁলোকৰ womenৰ যিটো status আছিলে সেইটো যদিও মানে আগতকৈ ভাল আছিলে কিন্তু তথাপিও ইমান মানে পুৰুষৰ তুলনাত তেওঁলোকে ইমান opportunities তেওঁলোকে পোৱা নাছিলে The women from the higher class got the right to for education. It is known that the system of child marriage and sati system spread during this period. So, hetu সময়ত কি আছিলে sati system আছিলে আৰু যি child marriage আছিলে হয়নে It is assumed that the Indian history, the oldest evidence for sati system started from the Gupta era. So, যিটো sati system হয় হেতু মানে Gupta টাইমতে start হৈছে বুলি কোৱা হয় Its impact is seen in modern India also. To stop this system, major steps were taken by the British Governor General Lord William Bentinck কি কৰিছিলে sati system টো শেষ কৰিছিলে আপোনালোকে হয়তো পাইছে With the help of the various social reformers like Raja Ram Mohan Rai, Ishwar Chandra, Vidyasagar, etc. During the British rule, এটা modern India আপোনালোকে পাব But in Assam, no evidence of practicing such system in Assam could be found. তাৰপিছত এতিয়া আমি গম পালোঁ যে অসমত এনেকুৱা কোনো চিষ্টেম নাছিলে Let us know ইয়াত কি কৈছে Prabhavati Gupta, the daughter of the Gupta king Chandragupta II, was married to Rudrasena II. বিয়া হৈছিলে the king of Vataka, মানে Vakataka, king orle বিয়া হৈছিলে Rudrasena II. After the death of her husband, মানে Rudrasena II যেতিয়া death হ'ল, Prabhavati Gupta ruled the Vakataka kingdom. তো তেওঁ কি কৰিছিলে শাসন কৰিছিলে and the evidence of the land grant to the Brahmins could also be found. তো তাতো আমি সেইবিলাক মানে যিটো land মানে ব্ৰাহ্মণক যিটো মাটি যিটো দিয়া সেইটো প্ৰথা আমি তাতো দেখিবলৈ পোৱা যায় She is also known as the first woman ruler in the Indian history. So first woman ruler বুলি তেখেতক জনা যায় Contribution of the Guptas of science, art and literature তেওঁ তাত কি contribution আছিলে The glory and development of a state is reflected through its কি কৈছে literary, cultural and scientific development for this. We need peaceful environment, royal patronage and hard work. The Gupta kings extended liberal patronage for the development of science, art and literature. Royal patronage in the field of the language and culture led to the growth and development of the national feeling. The Sanskrit language that বহুত famous asile aru Prakrit language to normal মানুহৰ কাৰণে asile. The stone house of literature of this age was enriched with the writings of great poet Kalidas asile, Bharata asile, Sudraka asile, তাৰপিছত Visakhadatta asile. Harisena, another famous poet, composed eulogy of Allahabad pillar. So আমি যেটো already পাইছো The famous epics Ramayana আৰু Mahabharata তাত কি কৰা হৈছিলে recompose কৰা হৈছিলে আৰু কিছুমান পুৰাণ recompose কৰা হৈছিলে তো যি নজন আছিলে মানে এইজন যিজন আমি পালো এই নৱৰত্ন বুলি তেওঁলোকক কোৱা হয় নজন আছিলে কাৰণে এই galaxy of 9 literary genius দেখিছেনে literary genius adorned the royal place of Chandragupta II টাইমত এটো কোৱেশ্চনটো আহে কেতিয়াবা যে নৱৰত্ন কাৰ সভাত আছিলে হেতু হৈছে Chandragupta II ইয়াত আমি পাম যে লেটেষ্ট নো দা নালন্দা তক্ষশিলা উজ্জয়ন সাৰনাথ এণ্ড বিক্ৰমশিলা So, এই কিখন পাঁচখন ইউনিভাৰ্চিটি আছিলে গুপ্তা এজৰ দ্য গ্ৰেট পয়েট কালিদাস ৰোড কি লিখিছিলে কুমাৰ সম্ভাৱা লিখিছিলে তাৰপিছত ৰঘুবংশী লিখিছিলে মেঘাদত্তম লিখিছিলে ঋতু সংহাৰ লিখিছিলে এণ্ড অভিজ্ঞম শকুন্তলম লিখিছিলে কোনে কালিদাসে ডিউৰিং গুপ্তা পিৰিয়ড ইন দিছ এজ শুদ্ৰকা ৰোড নৃত্য সংগীতা তাৰপিছত ভাৰতাই কি লিখিছিলে নাট্য শাস্ত্ৰ এণ্ড Visakhadatta কি লিখিছিলে মুদ্ৰা ৰাক্ষসা সো এইগিখন বহুত ইম্পৰ্টেন্ট হয় মুদ্ৰা ৰাক্ষসা এইগিখন কিতাপ মনত ৰাখিব যে কোনে লিখিছিলে এই কোৱেশ্চন বিলাক আহে এটো ইম্পৰ্টেন্ট কোৱেশ্চন এতিয়া The study of astronomy and mathematics received a priority and reached a height of the development during the time of the Guptas. The famous astronomer Aryabhatta নামটো শুনিছে wrote the book কি লিখিছিলে Aryabhatiya during this age. Aryabhatta discovered the scientific explanation about the rotation of the earth on its own axis যে পৃথিৱী নিজৰ এক্সিছত কেনেকৈ ঘূৰি থাকে হেতু কথা তেওঁলোকে ভাবি উলিয়াইছিলে about the lunar eclipse তাৰপিছত lunar eclipse কেনেকৈ হয়
Besides this, the scientists discovered the theory of the decimal system, use of zero, less value of numbers. তাৰপিছত এইবিলাক বস্তু তেওঁলোকে ডিস্কভাৰ কৰিছিলে। ব্ৰাহ্মী হীৰা, এন এষ্ট্ৰলজাৰ, ৰোট এ ফেমাছ বুক। তেওঁ কি লিখিছিলে? বুকখনৰ নাম হৈছে বৃহৎ সংহিতা। এই বুকখন মনত ৰাখিব, বৃহৎ সংহিতা। চাৰক এণ্ড সুশ্ৰুত ৱেৰ টু ফিজিচিয়ানছ অফ দিছ এজ। চ' সেইটো টাইমৰ এইবিলাক কি আছিলে? তেওঁলোক চাইণ্টিষ্ট আছিলে, কিছুমান ফিজিচিষ্ট আছিলে, হয়নে? ফিজিচিয়ান আছিলে। Gupta's contribution to art and culture, এইটো পিকচাৰটো হৈছে, হয়নে? এইখন হৈছে আইৰণ গেট অফ মেহৰুলি। চ' মেইনলি এইটো গুপ্তাৰ কি হৈছে? স্কাল্পচাৰ্ছ। এতিয়া the Gupta age reached a remarkable height for development of art and sculptures of a new brand. Besides Brahma, Vishnu and Shiva, the statues of other gods and goddesses were also reflected in the sculpture and paintings of this age. The Buddhist temples carved on the hills, other temples built with bricks and stones were unique specimens of Gupta sculptures which were totally free from aligned influence. So মানে alien influence মানে বাহিৰৰ influence নোহোৱাকৈ তেওঁলোকে নিজে বনাইছিলে, foreign influence তাত নাছিলে। এতিয়া আমি চাওঁ যে some of the examples of the sculptures are the Vishnu temple at Sanchi, তাৰপিছত Dashavatar temple at Deoghar, Durga temple at Aihole, statue of Buddha in deep meditation at Sarnath, and that of standing Buddha at Mathura. চ' এইকেইটা হৈছে ইম্পৰ্টেণ্ট ষ্টেচু। এইকেইটা কাৰ ইনফ্লুৱেঞ্চত বনোৱা হৈছিলে, কেতিয়াৰ দিনত? এইবিলাক হৈছে গুপ্তা পিৰিয়ডৰ। পাৰহেপছ দ্য আইৰণ পিলাৰ অফ মেহৰুলি নিয়াৰ দেলহি ৱাজ এ কণ্ট্ৰিবিউশ্যন অফ দ্য গুপ্তা পিৰিয়ড। যিটো আমি এইখন পিকচাৰখন দেখিলোঁ, এইটো হৈছে কি? আইৰণ গেট। এতিয়া দ্য ইনফ্লুৱেঞ্চ অফ আৰ্ট এণ্ড কালচাৰ অফ গুপ্তা এজ ইজ ভিজিবল অলছ' ইন আছাম। এতিয়া আমি অসমৰ কথা আহিলে, দ্য ষ্টোন এইড, যিখন আমি ষ্টোন গেট আমি পাইছোঁ, দ পৰ্বতীয়া যিখন হিলৰ যিখন গেট তেজপুৰত যিখন আছে, বিয়েৰ্ছ দ্য টেষ্টিমনি অফ ছাচ ইনফ্লুৱেঞ্চ। এইটো আপোনালোকে হয়তো পাইছে। দ্য ষ্টেচু অফ দ্য গংগা এণ্ড যমুনা। আমি সেই গেটখনৰ ফ্ৰণ্টত কি আছে? গংগা আৰু যমুনাৰ দুটা ষ্টেচু আছে। অন দ্য চেইড ষ্টোন গেট আৰ ডিষ্টিংক্ট এক্সাম্পল অফ গুপ্তা আৰ্ট এণ্ড স্কাল্পচাৰ। Earlier to this, carving of states on stone could not be seen in Assam. Rather, they used mud and wood in the sculptures. তো মানে শিল ব্যৱহাৰ কৰা দেখা নাছিলে। আগতে কি আছিলে? কাঠত তেওঁলোকে কিছুমান মূৰ্তি বনাইছিলে, কিন্তু শিলত ব্যৱহাৰ কৰাটো গুপ্তা এজৰ পৰা আহিছিলে। এতিয়া moreover, we can witness the influence of the Gupta sculpture on Mikir Anti and Baraganga of Nagaon, Kamakhya of Guwahati and Barmethipara of Duthnoi. So এইবিলাকতো ইনফ্লুৱেঞ্চ আমি দেখিবলৈ পোৱা যায়। এইটো হৈছে বিষ্ণুদৌল, মিকিৰ আনিটি, যিটো আমি এতিয়া পাইছোঁ, হয়নে? এতিয়া যিটো আৰ্ট আছিলে, আৰ্ট অফ গুপ্তাছ, কি কি আৰ্ট আছিলে? এইখন হৈছে পিকচাৰ, দেখিছে? এইটো হৈছে আৰ্ট গুপ্তাৰ দিনৰ। The pride of Gupta age reached its highest peak in the field of the art and painting. The artist and sculptor painted unique paintings on the caves and temples of age. এতিয়া আপোনালোকে ইউনিক পেইণ্টিং ক'ত পাইছে? যে দ্য পেইণ্টিংছ অফ অজন্তা এণ্ড এলোৰা, যিটো মহাৰাষ্ট্ৰত আছে, এইটো কুৱেশ্যন আহি থাকে। তাৰপিছত বাঘ কেভছৰ কথা আহে, বাঘ গুহা বুলি যিটো কৈছে, টাইগাৰ কেভছ একচুৱেলি। চ' এইটো বাঘ, মেইনলি বাঘ কেভ বুলি কোৱা হয়। চ' এইটো ক'ত আছে? মধ্য প্ৰদেশত আছে। ৰিমাইণ্ড আছ দ্য গ্ল'ৰিয়াছ টাইম আণ্ডাৰ গুপ্তা এজ। চ' এইকেইটা ইম্পৰ্টেণ্ট হয় বস্তু। ইন দ্য ফিল্ড অফ ডেভেলপমেণ্ট ইন চায়েন্স এণ্ড লিটাৰেচাৰ, আৰ্ট এণ্ড কালচাৰ, and the Gupta period can undoubtedly be called as the golden age of the Indian history. So সেইটো কাৰণে আমি যিমানবোৰ বস্তু এতিয়া পালোঁ, চববিলাক আমি যদি কম্বাইন কৰোঁ, সেইকাৰণে কি বুলি কোৱা হয়? যে গল্ডেন এজ অফ ইণ্ডিয়ান হিষ্ট্ৰী বুলি কোৱা হয়। কাক কোৱা হয়? যিখন আমাৰ গুপ্তা পিৰিয়ডটোক। The rule of the Guptas ended in the middle of the 5th century after immense contribution to the Indian art and literature, science and astronomy for almost 200 years. 200 বছৰ ধৰি তেওঁলোকে কণ্ট্ৰিবিউট কৰি আহিছে। It is mainly said that due to the invasion of the Hanse invade কৰিছিলে, হান্সক হৰুৱাব আমি গম পাম পাছত হিষ্ট্ৰীত, who came from Middle Asia caused the downfall of this empire. But the weakness of the Gupta kings after Skandagupta was also one of the significant reasons for the destruction of the Gupta empire. So তাৰপিছত কি হৈ গ'ল? বেচিকেলি আমাৰ চব ৰাজ্যতে বা চব এম্পায়াৰতে, চব সাম্ৰাজ্যতে এইটোৱে হয় যে কিছুমান ৰজা কি হয়? পাছত দুৰ্বল হৈ আহি থাকে। এতিয়া হৈছে পইণ্টছ টু ৰিমেম্বাৰ। ইন দ্য 3rd century AD, ছেভাৰেল বিগ এণ্ড স্মল কি হৈছিলে? কিংডম বনিছিলে। সেইটো আমি অলৰেডি পাইছোঁ। আণ্ডাৰ দ্য ৰয়েল গুপ্তা ডাইনেষ্টি এণ্ড ফৰ্ম ফাৰ্ষ্ট এম্পায়াৰ। তাৰপিছত চন্দ্ৰগুপ্ত 1 আছিলে, চন্দ্ৰগুপ্ত 2 আছিলে, ৱেৰ দ্য নটেবল এম্পায়াৰ আছিলে গুপ্তা ডাইনেষ্টি। ডিউৰিং দ্য ৰেইন অফ দ্য গুপ্তাছ, দো দ্য এম্পায়াৰ ৱাজ দ্য সুপ্ৰিম অথৰিটি, তথাপিও তেওঁলোকক ডিচেণ্ট্ৰেলাইজ কৰি দিছিলে। আমি যিটো তেওঁলোকৰ এডমিনিষ্ট্ৰেটিভ ছিষ্টেম আছিলে। ডিউৰিং গুপ্তা পিৰিয়ড, ইণ্ডিয়া মেইনটেইন ট্ৰেড ৰিলেশ্যন আছিলে, ফৰেনৰ লগত ট্ৰেড কৰিছিলে, ৱাটাৰৱেজৰ লগত, হয়নে? তেওঁলোকে পৰ্ট বনাইছিলে। চায়েন্স এণ্ড লিটাৰেচাৰ, আৰ্ট এণ্ড পেইণ্টিংছ এণ্ড স্কাল্পচাৰ গেইনড ৱাইড এক্সপানশ্যন ডিউৰিং দ্য গুপ্তা এজ। ইনফ্লুৱেঞ্চ আছিলে গুপ্তা আৰ্ট, স্কাল্পচাৰ এণ্ড পেইণ্টিং কুড বি অলছ' বি চিন ইন আছাম, যিটো দ পৰ্বতীয়া আমি পালোঁ, আৰু আমি বহুত পালোঁ। চ' এইটোৱে আছিলে চেপ্টাৰটো কি আছিলে? যিটো আমাৰ চেপ্টাৰ নাম্বাৰ হৈছে 11, যিটো আমি
এতিয়া ডিছকাছ কৰিলোঁ আমি তাৰ আগতে ডিছকাছ কৰিছিলোঁ চেপ্টাৰ নম্বৰ 10টো ইয়াৰ পাছত আমি আৰু ডিছকাছ কৰিম চ' মই আশা কৰিছোঁ আমি আজি যি ডিছকাছ কৰিলোঁ আপোনালোকে ভালদৰে বুজি পালে আমি নেক্সট ভিডিঅ'ত পুনৰ লগ পাম থেংক ইউ ফৰ ৱাচিং এভৰিৱান এণ্ড গুড বাই